অ' খুৰা, আপুনি বৰ ধুনীয়াকৈ চিকেনকণ বনালে দেই, বৰ ভাল লাগিলে খাই। আকৌ এদিন খাবলৈ আহিম দিয়ক। এই হয় নেকি, আহিবা দিয়া, কিয় নাহিবা, আকৌ মাতিম নহয় তোমাক। ঠিক আছে খুৰা, পিংকি এতিয়া মই ঘৰলৈ যাওঁ আৰু দিয়া। খালোঁ কৰিলোঁ আৰু তোমাকো লগ পালোঁ, খুৰাকো লগ কৰিলোঁ, এতিয়া মই ঘৰলৈ যাব লাগিছিলোঁ। নহ'লে মাহঁতি বৰ চিন্তা কৰি থাকে নহয় মোৰ কাৰণে। নহয় মই যাবগৈ লাগিব, মাহঁতি সোনকালে আহিবলৈ কৈ পঠিয়াইছে নহয়, নহ'লে মাহঁতি চিন্তা কৰি থাকিব। কেলৈ আজি জন্মাষ্টমী নহয় জানো, মাৰ লগত নামঘৰলৈ যাবলৈ আকৌ সোনকালে মায়ে মাতি পঠিয়াইছে, সেইকাৰণে কৈছোঁ, আকৌ বেলেগ এদিন আহিম দিয়া। তেতিয়া যোৱা আৰু, মই একো নকওঁ বাৰু, নহ'লে অলপ দেৰি থাকিবলৈ কম বুলি ভাবিছিলোঁ। ঠিক আছে খুৰা, মই আহোঁ দেই, পিংকি তুমি থাকা। কি হ'ল মাজনী, কিয় খং কৰিছা, আকৌ আহিম বুলি কৈছে নহয়, মাকহঁতি সোনকালে মাতি পঠিয়াইছে সেইকাৰণে সি আকৌ যাব বিচাৰিছে, আকৌ আহিব নহয়, তুমি খং কৰি নাথাকিবা আকৌ। ঠিক আছে হ'ব দিয়া, নকওঁ বাৰু, মই হেৰি খোৱা চাবা অকণমান আহোঁগৈ, ভাল পাইছে নাই চাওঁ আহোঁগৈ। আহা তেনেহ'লে বোলা। অ' হিৰে চৰাইটি, কি কৰি আছে, অ' তই নিয়াছ নেকি, আহ আহ, আমি তহঁতৰ ঘৰলৈ যাবলৈ ওলাইছিলোৱে। অঁ হয় নেকি, ব'ল তেতিয়াহ'লে যাওঁ। এই তই আহিলি যেতিয়া নেযাওঁৱেই আৰু, তই বোলো ভাল পালিনে নাই তাকে খবৰ এটা লওঁগৈ বুলিহে যাবলৈ ওলাইছিলোঁ আমি, তই আহিলি যেতিয়া নেযাওঁৱে, তই ইয়াত বয় অকণমান দেৰি। অঁ হয় নেকি, পিছে তই এতিয়া ভাল পাইছনে? অঁ দাইটি, মই এতিয়া একো প্ৰব্লেম নাই, মই একদম ঠিক হৈ গ'লোঁ, এতিয়া মোক কোনে কি কৰিছিলে তাৰহে সিদ্ধান্ত ল'ব লাগে। ৰ তেন্তে মই মহেন্দ্ৰ ছাৰলৈ ফোন এটা কৰি চাওঁ, কি কৈছে মহেন্দ্ৰ ছাৰে। হেল্ল' মহেন্দ্ৰ ছাৰ, আপুনি কি কৰি আছে, এই হেৰিকেইটা ধৰিলে নাই আপুনি, আপুনি যোন কৈছিলে চি চি কেমেৰাত চাম বুলি, ধৰা পেলাম বুলি কৈছিলে নহয়, কি কৰিলে, ধৰা পেলাব পাৰিছেনে? অঁ সেইকেইটাক আমি ধৰা পেলাব পৰাই নাই, সেইকেইটা চি চি কেমেৰাত নোলালেই নহয়, সেই সময়ত চি চি কেমেৰাটো অফ হৈ আছিলে, আমি চেষ্টা কৰি আছোঁ যিমান পাৰোঁ সোনকালে খবৰটো দিম বাৰু। ঠিক আছে হ'ব দিয়া দেই, মই অলপ ব্যস্ত হৈ আছোঁ। অঁ হয় নেকি, খবৰ পালে ফোন কৰিব, ঠিক আছে মই জনাম বাৰু। অঁ কি ক'লে মহেন্দ্ৰ ছাৰে, এই ধৰা পেলাব পৰাই নাই বুলি কৈছে, চি চি কেমেৰাত বোলে নোলা দেই, তেতিয়া সময়ত চি চি কেমেৰাটো বোলে অফ আছিলে বুলি কৈছে, এতিয়া কি কৰি আৰু ধৰা পেলাব পাৰিনে নোৱাৰিনে, সেইকেইটাক মই পালে মানে এনেকুৱা ঠুকুচিম নহয়, এইটো জীৱ ওলাওঁ ওলাওঁ হৈ যাব। হ'ব দেই এতিয়া সেইকেইটাচোন ধৰা পেলাব পৰাই নাই, আগতে ধৰা পৰিলোচোন, তাৰপিছত ময়ো একদম যি ঘেমেহা বুকু দিম নহয়, আগফালে মুখ মেলি জীৱ ওলাই যাব সিহঁতৰ। ঐ আজি দুদলি সময়ত বজাৰলৈ যাম, ওলাবি, লোকেল মুৰ্গী এটা আনিব লাগিব চাই। ঠিক আছে ওলাবি বাৰু যাম, মোৰ কিবা কিবি অলপ আনিবলৈ আছিলে। এই ছোৱালীটা কি আনিছ, দে খাই লওঁ। ঠিক আছে গ'লে ওলাই যাওঁ, অকণ ভালকৈ যাবি আৰু, নহ'লে মোৰ নিচিনা হ'ব আকৌ। দেউতাক মাতি দিয়া, দেউতাক মাতি দিয়া, একেলগতে খাওঁ আকৌ, মই থাকিব নোৱাৰো দেই, একদম মেলেটি পৰি আছে। হ'ব চোৰ ৰবা মাজনী, ৰৈ দিয়া চ খাওঁগে, বৈ বহি লওঁ আকৌ, বৈ আকৌ বহোগে আকৌ, বৈ থিয় হৈ আছে যে, ঐ দাই বৰ ধুনীয়া গোন্ধ হৈছে ও, ইমান ধুনীয়াকে বনাইছে নে আপুনি, খাবলৈ বৰ সোৱাদ হ'ব যেন লাগিছে পায়, এই খা খা ৰৈ থাকিবি, মই খাওঁৱেই আৰু।
দেউতাহঁতে গোল হ'বলা মই পাহৰিছিলোঁ সেইকাৰণে দেউতাই ইমান দিন মাত দিয়া নাই মই অকণ শুয়ে লওঁ দেউতাই